হ্যালো গাইস, এতিয়া বাইছে ৰাতি অলমোষ্ট 2:30, আৰু মই এটা মেজিৰ কামত লাগি আছোঁ। এটা নতুন মেজিক এটা বনাই আছোঁ, বহুত ইণ্টাৰেষ্টিং আৰু বহুত ধুনীয়া। চ' তাৰ কাৰণে বহুত সময়ৰ পৰা লাগি আছিলোঁ। চ' লাগি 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 এতিয়া অন্তিম পৰ্যায়লৈ আহিছে, আৰু অলপ চাগে কেইদিনমানৰ ভিতৰতে নতুন মেজিকটো মোৰ ৰেডি হ'ব। এইখিনিতে এটা সৰু মেজিক ঘপককৈ মই কৰি দিলোঁ আপোনালোকৰ কাৰণে। বহুত ৰাতি হৈছে, শুনচান কোনো নাই, মেইন লকডাউন চলি আছে 9টা বজাৰ পিছত। মন গ'ল এইটো শ্বেয়াৰ কৰিবলৈ আপোনালোকৰ ওচৰত, এটা ক্লোজ আপ মেজিক, কাৰ্ড মেজিক। চ' এইটো এনজয় কৰকচোন কেনেকুৱা লাগিছে। এটা নতুন কাৰ্ড মেজিক, কালাৰ চেঞ্জিং কাৰ্ড, চাওকচোন কেনেকুৱা লাগিছে। আশা কৰোঁ ভাল পাব। হেল্ল' গাইজ, মই আহিলোঁ মোৰ মেজিক টেবুলত। চ' আজি বহুত ইণ্টাৰেষ্টিং এটা মেজিক দেখাবলৈ গৈ আছোঁ কাৰ্ডছৰ। খেলটোৰ নাম হৈছে দ্য কালাৰ চেঞ্জিং ডেক বা কালাৰ চেঞ্জিং কাৰ্ডছ। ইয়াৰ কাৰণে দুটা পেকেট আছে মোৰ ওচৰত, মোৰ সন্মুখত অডিয়েঞ্চ থকা হ'লে মই ক'লোঁ নেকি, ইয়াৰ পৰা যিকোনো এটা পেকেট লৈ লওক। তেওঁলোকে ব্লু ল'ব পাৰে, ৰেডো ল'ব পাৰে, তেওঁ ইচ্ছা। মোৰ ফেভৰেট কালাৰ ৰেড, গতিকে মই ৰেডটোৱে আৰম্ভ কৰোঁ। ত' ইয়াত আপুনি চাব পাৰে, এটা মোৰ ওচৰত ৰেড টেক আছে। ইয়াৰ পৰা মই 4খন এইচ লৈ লওঁ, যিকেইখন মই আগতে ইয়াত এৰেঞ্জ কৰি ৰাখিছোঁ। এইখন 4খন এইচেছ আৰু বাকীখিনি মই আঁতৰাই। নাও এই গোটেইকেইখন এইচ দেখিছে আপোনালোকে, এবাৰ দেখাই দিওঁ। গোটেইকেইখন ৰঙা, এইচ অফ হাৰ্টছ, এইচ অফ ডায়মণ্ডছ, এইচ অফ স্পেচ এণ্ড এইচ অফ ক্লাবছ। নাও এই গোটেইকেইখন কাৰ্ড যেতিয়া মই এইটোৰে ধৰি ব্লু পেকেটটোৰ ওচৰত অলপ লৈ আনি ৰাব কৰি দিওঁ, চাব এই গোটেইকেইখনেই ব্লু হৈ গৈছে। এই গোটেইকেইখন ব্লু হৈ গৈছে, আৰু বিশ্বাস হোৱা নাই যে মই আৰু এবাৰ দেখাই দিওঁ। ব্লু ক্লাবছ, স্পেডছ, ডায়মণ্ডছ এণ্ড হাৰ্টছ। আচৰিত, সঁচাকৈ আচৰিত, কিয়নো এইকেইখন কালাৰ কেনেকৈ বদলি হ'ল। এইকেইখনৰ কালাৰ বদলি হোৱাটো সঁচাই আচৰিত কথা, কাৰণ কাৰ্ডৰনো কেতিয়াবা কালাৰ বদলি হ'ব পাৰে জানো। ঠিক তেনেকৈ আৰু এবাৰ দেখাই দিওঁ, 2, 3, 4, আটাইকেইখনেই কাৰ্ড বদলি হৈ ব্লু হৈ গৈছে।